Hey guys, welcome back to my YouTube channel. Assam Police notunke olua pod homu apnaloke abedan keneko koribo tar hobike khami ei video talochona korim. Assam Police APRO notunke bahut bhal khobor okoloke ahok ami keneke apply koru hobike janu. Apnaloke SLPR bit goi pelai yat apnaloke nijor mobile number aru date of birth di pelai apnaloke SLPRB constable ida APRO 466 ta post apnaloke APRO ete apply option dekhibo apply to option ot click kori dibo click kori dia bisoro ta notun ta page apnaloke khul khabo ete khudise apnalokor do you have ncc certificate apuna ncc certificate ase neki mu jehetu ncc certificate nai mo no kori disu apnaloke jodi ase ete yes kori pele upload kori dibo paribo aru upload korile apnalokor Document con tini hog cabby vitro hobolego. Do you have valid driving license? Yes, Muse to driving license as a mo yes corridor. At Murase at a Hulisab nongo LMV, MMV, HMV. LMV man light motor visual, MMV man motor at Oki Monazano, HMV man heavy motor vehicle. আপোনালোকৰ মইটো এলএমভি আছে মই এটা এলএমভি কৰি দিলো আপলোড ইয়াতে দিম আপলোড অপচনত ক্লিক কৰিব তাৰ পিছত এতে মই সাইজটো ফলো কৰি থোৱা আছে ক্লিক কৰি দিলো আপলোড কৰি দিব আপলোড সাকসেসফুল হৈ গ'ল তাৰ পিছত এটা সেব এটা নো আপোনালোকৰ 2 নম্বৰ এটো 4 নম্বৰ কোৱেশ্চন কৰিছে ডু ইউ হ্যাভ অবটেইন পাস মার্ক ইন ফিজিক্স কেমিষ্ট্ৰি ম্যাথমেটিক্স পিসিএম সাবজেক্ট অবটেইন 10 প্লাস 2 তামনে আপোনালোকক এটা কৰিছে যে মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰী আপোনালোকৰ সায়েন্স সৰ নেকি ষ্টুডেন্ট মই যেহেতু নহয় নো কৰিছো তাৰ পিছত এটো আইটিআই নো টু নো ইয়াতে আপোনালোকে গুটেখিনি ফ্লাপ কৰি হোৱাৰ পিছত 7 প্ৰচেছড মাই দিব এটা আকৌ সেকেন্ড ষ্টেপত আপোনালোকে কোনটো দিব ফার্স্ট প্ৰেফাৰেন্স ইয়াতে পোষ্ট আহি গ'ল কনষ্টেবল ইবি কনষ্টেবল মেছেঞ্জাৰ কনষ্টেবল ডিস্পেচ ৰাইডাৰ এটো আপোনালোকে এপিআৰ কোনটো দিব মই ইবি দিম তিনটা সিলেক্ট কৰিছো তাৰপিছত 7 প্ৰচেছড মাই দিব First preference could is up constable, second preference moito dim messenger rider. Yet upload document or agote upload curry to a se hito moi hini curibon lage atagute details I guess. তো মই 7 প্রসেস মাই দিছো তে গুটে এডুকেশনাল খিনি মো দিয়া হৈ আছে যেহেতু তো 7 প্রসেস কৰি দিছো তাৰ পিছত এটো মোৰ অলৰেডি হৈ গৈছে কনফার্ম ইয়াতে কনফার্ম বাটনত ক্লিক কৰা আপোনালোক খুলিব যে আৰ ইউ সিও তে মই গুটে খিনি সঠিককে দিছো সঠিককে আপোনালোক ডাটা খিনি মোৰ কোনো হেৰি অবজেকশন নাই এতে মই গুটেখিনি শুদ্ধকে হেৰি কৰিছো এনেকে মানে তাৰ পিছত আপোনালোকে ইয়েছ কৰি দিব ইয়েছ কৰি দিয়া পিছত অকমান ৰব তাৰ পিছত ইয়াতে সব ডাউনলোড একনলেজমেন্ট ফৰ্ম মোৰ অনলাইন এপ্লাই গতিকে এটো আছিলে সৰু ভিডিঅ' যে আশা কৰো যদি আপোনালোকে কিবা উপকৃত হৈছে এটো ভিডিঅ' চাই পেলাই তেন্তে হলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব লাইক কৰি দিব আৰু যদি আপোনালোক বন্ধু বান্ধৱহতে শেয়ার কৰিব বিচাৰে তেন্তে ভিডিওটো শেয়ার কৰি দিব থ্যাংক ইউ